ফুকা কৰে আৰু আপোনাৰ জা ফুকাত আল্লাৰ বান্দা হয়তো কোনোবা ভাল হৈ যাব পাৰে, যে আল্লাহ কালাম পঢ়ি যি পানী তেল ফুকি দিছোঁ পাঁচক্ত নামাজ পঢ়ি যদি খায় আল্লাহ নিশ্চয় বেমাৰ হেচান কৰিব। আপুনি যিবিলাকে তাৰমানে হাদিয়া পায় এইবিলাক কি কৰে? এইবিলাক চব মই মছজিদত দান কৰোঁ। কিয় দান কৰোঁ? দান কৰোঁ যোনে যি নিয়তটো দিছে সেইটো দানৰ আছিলা আল্লাহ মহম্মদটো তাই নিশ্চয় বেমাৰ আজাৰ চিফা হৈ যাব। আৰু এনে নদীৰ ঘৰৰ কোহেন আপুনি ৰোধ কৰিছিল বহুত শুনিছোঁ, ক'ত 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 মানে গুলিয়াজা, হাপাচৰা, তাৰপিছত বৰপিঠা, হাজিপাল, জনিয়া আৰু ডাউকমাৰী, হাপাচৰা হাপাচৰা কৈছোঁ। এইবিলাক গৰাখন ৰোধ হৈছে এতিয়া? ৰোধ হৈছে। আৰু আপোনালোকৰ DA-65 নিউজ বাতৰিয়ে নিউজবিলাক কৰিছে আৰু প্ৰমাণ নহ'লেও এনেকৈ নিউজ কিন্তু নিদিলেহেঁতেন। আপোনালোকে এইটো কাৰণে মই বহুত ধন্যবাদ দিছোঁ। আৰু বৰ্তমানে এই যে কাৰ বিৰোধী এটা আন্দোলন চলি আছে, আপুনি কি ক'ব? কাৰ বিৰোধী আন্দোলন এইটো হৈছে পলিটিকেলৰ কথা। আমি শান্তি চাওঁ, আমাক দেশৰ শান্তি লাগে, কাৰটো বন্ধ হ'লে ভাল হয় আৰু আমাক দেশত শান্তি লাগে। আমি চব জাতি ভাই ভাই একেলগে থাকি যাতে আমি যাতে অসমখনত মৰম মহমতে মিলি থাকি যাব পাৰোঁ আমাক সেইটোৱে লাগে।